हेलो एवरीवन, आज मैं अकले कत गई कि करूँ सकोखी चाय थक अपने भिडिओ स्किप नक और इतना मोर गई तहत कि मोर थे अकले मैं किसान सकोखे चाय गई थक फाइनेली एटा आही पाए गलोहि आरो देखाते खुमाब नोवारे किबा काम आसे आरो हेतु कारणे म अकले गुटेखिनि करिब लागিব आरो साइ थाखै ता ब्लक ब्लक एटा खुमाय जाउ आरो रास्ताते या देखिसे न होय सानिटाइजर मीन जेहेतुके परिस्थिति एनेको आरो गतिके एटा ब्लक गय थाकु एटा गय थाकु भितरले ब्लक आरो मोर मीन बजार तु होइसे बेलेक कापुर बजार न होय हे कारणे म एखनि रखा नाय आरो आइना देखिले म रखिबोय नोवारो निजे मुख चाह ललो आपको देखा दीसूँ चाह लग इते मैं इते बस्तुबूर देखी भल लगे कि मैं नरखो इतना रखी दिले दिगदार आसने मैं जी दरकार कुली ऊपर गई आसो और अपने मोर गई थक बोलक और अपने चाह लगने की बस्तु इते पासे और भविष्य जदि जोरहाट बिग बजार तेनहले सोमाय जाब एबार आरो किबा किबि लागिले लय जाब गतिके बोलक एटा चाय गय थाकु ये मैं बस्तु देखी हेता कम एने लम कि प्लास्टिकर टाइप देखी पासी मैं तो कारण बेहद लगिले लबले हेकारे नललो यू के क्वालिटी तो जानसन जैसे कोई बच्चा खिलौना चाहे चाहो तुझे जैसे कोई चांद को छूना चाहे चाहो तुझे जैसे कोई बच्चा खिलौना चाहे मूक देखिसेने बार मैं इमान बुर्बक एटा बास्केट लै लवा नाय आरो एनेके लै घुरी फुरिसु बास्केट तु लै लव बोलक কিন্তু কামটো নহলে মানে কামটো কেতিয়া হয় ঠিকনা নাই কাইলে আকো আহিবলগে হ'ব পাৰে সাগে আৰু হাজবেন্ডে যেহেতুকে ইয়াত হুমাব নোৱাৰিলে আৰু এতিয়া মই ইয়াৰ ফ্ৰন্টতে বহি আছো আৰু তেওলে অপেক্ষা কৰি আছো ফার্স্ট টাইম এনেকুৱা হৈছে মই অকলে অকলে বজাৰ কৰিছো আজি উপায় নাই কাম আছে কামখিনি এৰিব নোৱাৰে গতিকে তেওলে মই ওয়েট কৰি আছো আৰু ইয়াৰ ফ্ৰন্টতে ইয়া মই বহি আছো আৰু তেও আহিব তাৰছত যাম তেখেতলে ফোন করিলো ফোন করে কলে যে অকমান টাইম লাগিব 10 মিনিট তুমি ফুচকা খাই লওয়া আর যি মন যায় খাই লওয়া সেখানেতে তো সেইটো কারণে মই ইয়ালে গলো আর গৈ পেলাই ইয়াতে কি খালো কি করিলো চাই থাকক मास्क खुली लैस अक फुचका खा हो गल अकले अकले आसो जीहेतुके मैं भाविल क्या खा लो तार पाछते एतिया फुचका खा पास जला लगे हेतु कारण मैं आइसक्रीम खाबले आइछो रब देखा अकले अकले शपिंग एनेके कोने कोने करि पाइछे बारो जनामसुन आइसक्रीम रखी आसे मैं इते आइसक्रीम खा लो चाहे और ओ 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
সাগে কি করি আছে মানে আইসক্রিম খাটো ভিডিও করিছে আৰু ফাইনালি এতিয়া মই আহি পালোহি অকমান দেৰি আগত কিন্তু অহাটো আপোনালোকক দেখাবলৈ নহলে তাৰ পাছতে এতিয়া ফ্রেশ হৈ পেলাই আজি মানে মোৰ এটা বিশেষ কাম আছিলে কামটোৰ বাবে ওলাই যাবলগীয়া হৈছিলে আৰু কামটো কিন্তু নহলে আকৌ বেলেগ এদিনাখন হ'ব কিন্তু আৰু মোৰ মানে বস্তু কেইটামান বজাৰ কৰিবলগীয়া আছিলে সেইকাৰণে বজাৰকেইটা কৰি ল'লোঁ তাৰপাছতে আৰু বাকীখিনি ভিডিঅ' কৰিবলৈ নহ'লে মই পাহৰি থাকিলোঁ ফোন এটা আহিলে মাৰ ফোন আহিলে আৰু ফোন কৰি কৰি থাকোঁতে মই ভিডিঅ' কৰিবলৈ থাকি গুচি গ'ল আৰু এতিয়া আহি পেলাই ঘৰতহে কৰিছোঁ গতিকে চাওঁ বলকচোন আজিলৈকে কিন্তু মই এনেকৈ অকলে বজাৰ কৰি পোৱা নাই আৰু আজি মই কৰিছোঁ আৰু কিখিনি কৰিছোঁ সেইখিনি আপোনালোকক অকণমান দেখাই দিছোঁ চাম্বল এইটো মানে মোক কিবাকিবি বনাই থাকোঁতে লাগে নাছিলে মানে সেইকাৰণে এইটো লৈ আহিলোঁ এইটো বেছি দাম লোৱা নাই বাৰু কোনফালে এইটো 100 rupees লৈছে এয়া বেছি দাম নহয় মই বিচনাতে কৰিছোঁ হা বিচনাতে দেখাইছোঁ আৰু মানে বিচনাতে আনি পেলাই বস্তুকেইটা থ'লোহি এইটো মই এইটো এটা ল'লোঁ এইটো বেছি দামৰ নহয় কিন্তু এইবোৰ বস্তু মানে মই একচুৱেলি ভিতৰুৱা বস্তুৱে লৈছোঁ বেছিভাগ কাৰণ কি মোৰ ভিতৰুৱা বস্তুবোৰ মাজে মাজে দৰকাৰ হৈ থাকে আৰু যিহেতুকে ভিডিঅ'ও বনাই থাকোঁ গতিকে অকণমান এইবিলাক বস্তুবিলাকো আনি ল'লে মানে ভাল হয় সেইকাৰণে মই আনি ল'লোঁ আৰু এখন নন ষ্টিকিৰ এখন পেন আনিছিলোঁ এখন বেছি দাম লোৱা নাই 1 year ৱাৰেণ্টি দেখাই আছে বেছি দামৰ নহয় কিন্তু পাহৰি থাকিলোঁ মই ভিডিঅ'টো আগত দেখাই আহিছিলোঁ চাগে আপোনালোকক আৰু এখন লৈছিলোঁ এইটো খুলি পেলাই মই দেখাম বাৰু তাৰপাছতে আৰু এখন লৈছিলোঁ এইখন কাগজ চাগজ ওলাই লওঁ মাৰিলে এয়া এনেকুৱা এইটো ডিজাইনৰ এনেকুৱা এইখন এটা লৈছিলোঁ আৰু কি আৰু এইবিলাকতো দৰকাৰ হৈয়ে থাকে এইবিলাক মোৰ আৰু যিহেতুকে মই ৰেচিপি বনাই থাকোঁ সেইটো কাৰণে এইবিলাকতো দৰকাৰ হৈ থাকে আৰু এনেও মানুহে আমি মানে ঘৰত কিবা এটা ইভিনিং টাইমত খাবলৈ মন গ'লে তেতিয়া এইবোৰ বস্তু পটককৈ না মানে ওচৰত পটককৈ পাবলৈ দিগদাৰো হয় ন সেইটো কাৰণে একেদিনাখনে আনি থৈ দিলে ভাল হয় আৰু এয়া ইয়াতে মেগী এটা আনিছিলোঁ ডাঙৰটো আনিছিলোঁ আৰু ইয়াতকৈ ডাঙৰ এটা আছিলে আৰু তাৰ ভিতৰতে মোৰ পাৰ্চো সোমাই আছিলে বেছিকৈ একো কৰা নাছিলোঁ মই মানে দোকানত গ'লে কি হয় মই ভাবি থাকোঁতে যায় কি ল'ম কি নল'ম আৰু একো বিচাৰি নাপাওঁ লাষ্টত দৰকাৰী বস্তু থাকি গৈছেহে আৰু আজিও তেনেকৈ থাকিছে বাৰু এয়া সেইটো মানে বাৰ্বিকিউ মানে চিকেন টিকেন আনিলে আৰু স্পেচিয়েলি ইয়াত বাৰু পৰক সোমাব নিদিয়ে কিন্তু পৰক বাৰ্বিকিউ তাৰপৰা চিকেন বাৰ্বিকিউ এইবোৰ খাই মানে বহুত ভাল লাগে আৰু সেইটো কাৰণে মই এইবিলাক আনি লৈছোঁ আৰু এইটো গ্ৰীণ চিলি চচ এটা আনিছিলোঁ আৰু নাই এইকেইটা এইখিনি বজাৰ কৰোঁতে মোৰ মানে এইকেইটা সাধাৰণ এইকেইটা বস্তু বজাৰ কৰোঁতে মোৰ কিমান টাইম লাগিছে নহয় এইকেইটা বজাৰ কৰোঁতে মোক কিমান টাইম লাগিছে আৰু অকলে যিহেতুকে মই এইটো আপোনালোকক খুলি পেলাই দেখাইছোঁ ৰ'ব যিহেতুকে ষ্টেণ্ডডাল অকণমান বেয়া হৈ থাকিলে সেইকাৰণে মই হাতেদি কৰি ধৰিয়ে কৰিবলগীয়া হৈছে আৰু এইখন এইটো এটা এইবিলাকো মোৰ দৰকাৰ হৈ থাকে ন যিহেতুকে ৰান্ধনি মানুহ অকণমান ভাল কিবাকিবি বস্তুবোৰ দৰকাৰ হৈও থাকে সেইকাৰণে এতিয়া এইটো লৈ আহিলোঁ আৰু মোৰ আজিৰ বৰ্তমান বজাৰখিনি অকলে অকলে ইমানটোৱে কৰিলোঁ আৰু বেছি নাই কৰা এইকেইটাই কৰিছোঁ আৰু কচমেটিক বজাৰ মোৰ কৰিবলৈ থাকি গ'ল সেইখিনি আৰু পাছত কৰিম আৰু আপোনালোকক মই
অলরেডি যিখিনি করিলো হেখিনিকে দেখাই দিলো আৰু আৰু মোৰ বেলেগ এটা কামো আছেলে কামটো মানে অকমান বিশেষ প্ৰবলেমৰ বাবে মই হে কামটো কৰিব নোৱাৰিলো কামটো হল কি জৰহাটত মই মানে এখন ইনষ্টিটিউট বিচাৰিছো মানে মোৰ টেলিটো বৰ্তমান বহুত দৰকাৰ হৈ আছেলে আৰু মোৰ জবৰ কাৰণে টেলিটো দৰকাৰ হৈছে এতিয়া আৰু হেতু মই কৰি লওঁ বুলি ভাবিছিলো আৰু হে কাৰণে মই ইনষ্টিটিউট এটালৈ গৈছিলো আৰু কিন্তু মই ধৰিব পৰা নাই তাতে ভাল হ'বনে নহয় আপোনালোক জৰহাটৰ কোনোবাই যদি মোৰ ভিডিঅ'টো চাই আছে তেতিয়াহ'লে প্লিজ জনাবচোন কমেণ্টত মানে ক'ত ভাল হয় আপোনালোকৰ যদি চিনাকি কিবা আছে তেনেকুৱা তেনেহ'লে মই কণ্টেক্ট কৰিম আৰু সেইবাবে আজি মই যাবলগীয়া হৈছিলে কিন্তু কিবা এটা অকণমান প্ৰব্লেমৰ কাৰণে মই নগ'লোঁ আৰু কাইলৈহে যাম তাতে মানে তাৰপাছতে এতিয়া আপোনালোকে জনাব সেইটো আৰু মোৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু নেক্সট ভিডিঅ'টো অহালৈকে আপোনালোকেও ভালে থাকক ময়ো ভালে থাকিম ইয়াতে আৰু এতিয়া মই ভিডিঅ'টো এইখিনিতে সামৰি দিছোঁ সকলোৱে ভালে থাকক বাই এভৰিওৱান থেংক ইউ ছ' মাছ।